চ' হেল্ল' ডিৰ ষ্টুডেণ্টছ এণ্ড ৱেক টু মই ইউটিউব চেনেল বিৰেঞ্চাৰ ওলোৱা পিন্ধি প্ৰথম থাৰপৰাই চেনেলটো ভিউ কৰোঁ চেনেলটো সবসক্ৰাইব কৰিব ভুলিবানি ভিডিঅ'টো ভাল লাগিলে হৃদয় এক লাইক কৰিব ভিডিঅ'টি অধিকো অধিক পৰিমাণে চেয়াৰ কৰিবে ডিঅৰ ষ্টুডেণ্টছ আজিৰ এই ভিডিঅ'ৰে আমি ওড়িশা আদৰ্শ বিদ্যালয় পৰীক্ষা দুই হাজাৰ সতৰ মচাৰ কোচ্চন পেপৰ ৰ ইংলিছ চেকচন টি আলোচনা কৰিব আপোনাৰ জানি যে আপোনাৰ

আজিৰ এই ভিডিঅ'ৰে আমি সেই চৌদোটি কেশচ্চন আলোচনা কৰিব আশা কৰে ভিডিঅ'টি আপোনাৰ শেষ আৰখিবমি কোনোবি কিনি মিছ কৰিবলু ষ্টাৰ্ট কৰিব প্ৰথম কেশচিটি আপোনাৰ ৰচি দ ফাৰষ্ট মিল অফ দলড অপশন গুড়িক ডিনৰ লঞ্চ ব্ৰেকফাষ্টপৰ ସୋ ଦିନର ପ୍ରଥମ ଯେଉଁ ଭୋଜନଟି ଆପଣ ଆରମ୍ଭ କରିଥାନ୍ତି ତାକୁ ଆପଣ କ'ଣ କହିଥାନ୍ତି ସୋ ଆପଣଙ୍କଠି ସଠିକ ଉତ୍ତର ହେଉଛି ବ୍ରେକ୍ଫାଷ୍ଟ ଡିନର୍ଟି ରାତିରେ ଲଞ୍ଚଟି ଆପଣଙ୍କର ଅପରାହ୍ନରେ ସୁପରଟିକୁ ଆପଣ ସନ୍ଧ୍ୟାବେଳେ ଖାଇଥାନ୍ତି ଓକେ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ରହିଛି ଫାଇଣ୍ଡ ଦ ଅର୍ଡ଼୍ ଏବଂ ଦ ଫଲୋଇଙ୍ଗ୍ ଅପସନ୍ ଗୁଡ଼ିକ ରହିଛି କ୍ରୋ ଫକ୍ସ ପ୍ୟାରୋଟ୍ ପିକକ୍ ସୋ ଆପଣ ଯଦି ଦେଖିବେ ଚାରୋଟିଆଙ୍କ ଅପସନ୍ ଆପଣଙ୍କର ଅପସନ୍ ଏ ଅପସନ୍ ସି ଏବଂ ଅପସନ୍ ଡି আপোনাৰ বাৰ্ছ মানৰ নাছিল ক্ৰ' পেৰট আৰু পিক কিন্তু অপচন বি টি আপোনাৰ ফক্স হ'ল গোটেই আনিমল না তোমাৰ অপচন বি টি আপোনাৰ হ'ব সঠিক উত্তৰ নেক্সট কোৱশ্চিন ৰ হ্ৱা ডু ইউ চে ৱেন টিচৰ এণ্টৰছ দ ক্লাছ আটেন এ এম ই ফাৰ্ষ্ট পিৰিয়ড তে যে আপোনাৰ শিক্ষক সকা দহটাৰে ফাৰ্ট পিৰিয়ড কু আপোন ক্লাছৰুমক এণ্টৰ কৰোঁ আপোনাৰ সেই সময়ত টিচৰ কণ উইছ কৰিব অপশন গুড় রয়েছে থ্যাঙ্ক ইউ ইফ ইফু প্লিজ গুড মর্নিং স্যার মে আই হেল্প ইউ তেমন আপনার এটি সঠিক উত্তর প্রথম আপনার টিচর এন্টার করথা আপনার সেতু কম কথা নিশ্চিত ভাবে আপনার এটি কেবে যে গুড মর্নিং সার ওকে সঠিক উত্তর হচ্ছে অপশন নম্বর সি নেক্স কোশ্চিন আপনার রয়েছে দ ওয়ার্ডস টু মেক এ মিনিংফুল সেটেঞ্স সো আপন এটার চারোটি অপশন রয়েছে অপশন গুড়ি জম্বল আকারে রয়েছে সেটি আপনার সঠিক তাৰ আৰেঞ্জমেণ্ট কৰকি আপোনাৰ পৰ্টিকুাৰ্লি যোন সুইটেবল চেণ্টেন্স টি তিয়াৰী হ'ব তাক বাহাৰ কৰিব খোজিকি অপ দেখিবা কণ ৰজি জম্বল ৱাৰডু ট্ৰাই ক্লেভৰ ডুনটু টু বি তু এইগুড়িক আপোনালোকৰ দেখি ভাঙি ভাঙি ৰডগুক আমি তাক কৰেক্ট ফৰ্মট কু আনিবা আমাৰ সঠিক চেণ্টেন্স টি ফৰ্ম কৰিব অপশন গুড়িক ৰা ডু নটু ক্লেভৰ টু বি ক্লেভৰ ডোন নট্ৰাই টু অপচন চি ৰ নট্ৰাই টু বি ঠুক লেভৰ অপচন ডি ৰ ডো নটু বি টু ঠু ট্ৰাই ক্লেভৰ চ' নিশ্চিতভাৱে এই আপোনাৰ সঠিক উত্তৰ যি হ'ল অপচন নম্বৰ চি যা ৰ ডোন নট্ৰাই টু বি ঠুক লেভৰ অৰ্থাৎ অধিক বুদ্ধিমান হেবা উচিত নুহ বা অধিক বুদ্ধিমান হেবাই চিন্তা কৰিব উচিত নুহ তুমি এইটা হ'ল আপোনাৰ সঠিক উত্তৰ

চ' এই আপোনাৰ এচ লগি পাৰিব অ' আই চি ই চইচ অ'কে আপোনাৰ অপচন নম্বৰ বি টি আছিল কৰেক্ট আনচাৰ অ'কে নাও লেটছ মুভ দ নেক্সট কোৱশ্চিন্ কোৱশ্চন টি ৰচি ফিলিং দ প্ৰিপজিছন দ বয়ে জম্পড ডো প্ৰিপজিছন আমি এই পুট কৰিব দ বয়ে জম্পড ডাছ দ ৱাটৰ চেণ্টেন্স টি ৰ ব বয়ে জম্পড ডাছ দ ৱাটৰ অপচন গুড়িক ৰ ইন ইণ্টু অভৰ চ' পিলা টি জম্প করুছি ওয়াটার ভিতরক তেমন এটি আপনার সঠিক এবং আপসল্যুট যে প্রিপোজিশনটি বসেবে তা হব ইন্টু সো দ বয়ে জম্প ইন্টু দ ওয়াটর ওকে ক্লিয়র হলে নেক্সট কোশ্চিন দেখুন দার্ড দ্যাট হ্যাজ সাউন্ড অফ ট্রিজ ইজ আ্রিজ লেন এবং ব্রিজ সো আপনার দেখিপারে এটার আপনার দিয়ে যাই চারোটি অপশন কোশ্চিনে পচারছি যে ট্রিজ

ফৰ্মিং এ চিমিলাৰ চাউণ্ড দি আৰ্ৱাই দ অপশন নম্বৰ বি ইজ কৰেক্ট অ'কে গট ইট লেটু দ নেক্সট কোচ্চন ইন দ ৱাৰ্ড পাম হুইজ লেটৰ ইজ নট প্ৰাউন্সড পি এ এল এম চ' এঠাতে আপোনাক গোটেই ৱাৰ্ড দিয়া হ'ব পি এ এল এম আপোনাক প্ৰনাওন্স কৰোঁ প্ৰ'নাওছ কলে দেখিব এতিয়া গোটেই লেটৰ টি আপোনাৰ চাইলেণ্ট ৰোঁ উহ ৰহ থকা লেটৰ টি ফাইণ্ড আউট কৰোঁ আমি ইয়াক কণ পঢ়া পাম পঢ়া পাম পাম পাল মই পঢ়া নাই এলটাই আপোনাৰ এতিয়া উচ্চাৰিত হে নাই আকৌ পঢ়ি পাম পাৰে পা মৰে হলন্ত পাম তে এই আপোনাৰ যি এল লেটৰ ইউজ হৈছি সেই এল লেটৰ টি আমি প্ৰ'নাওছ কালে এটা প্ৰ'নাওছ হু নাই উহ ৰোহে ঔকে লুকায়িত হৈ ৰোহে এতিয়া তেনে আপোনাৰ আনচাৰ হৈ যাব অপশন নম্বৰ চি এল বুজি পাৰিলে নেক্সট কোৱশ্চন আপোনাৰ ৰচি অণ্ডৰলাইন দ আচন ৱাৰ্ড অৰ্ দ ভ ই ফলইং চেণ্টেন্স চ'

এবং অ্যাকশন ওয়ার্ড বা যাকে ভর বলে কৌশল কি সো আপনার জাঁনিতে ভর বিভিন্ন ফর্ম রইছি সো এটি লুক্র দেখ পা টেন্স আছে দ্যাটস ওয়াই এটি সহজে আপনার ফাইন্ড আউট করি পারিবে আপনার সঠিক উত্তর হচ্ছে লুকড যা কি আপনার এটাই আকশন ওয়ার্ড বা ভর ওকে ক্লিয়ার হলে নেক্সট কোশ্চেন দেখন্তু প্রশ্নটি রইছি ফাইন্ড দ আর্জেক্টিভ ফর্ম দ সেন্টেন্স বিলো এটা আপনার গোটে সেটেস দিয়ে যাই সেটেন্স আপনার আর্জেকটিভটি ফাইন্ড আউট করতে পড়বে ওকে কোশ্চিনটি রয়েছে আই হ্যাভ গট নিউ সুজ অপশন গুড়ি রয়েছে হ্যাভ গট সমু তে দিয়ে চারোটি অপশন মধ্যে কেউ অপশনটি এই সেটেন্সরে রয়েছে এবং তাহলে আর্জেকটিভ সো মনে রাখতু আর্জেকটিভ হচ্ছে সেই গোটে ওয়ার্ড যা আপনার কন করে নাউন কিংবা প্রো নাউন বিষয়ে আমি অধিক জনাই থাকে ওকে ক্লিয়র হেলে তো আপনার এটি সঠিক উত্তর হব আপনার কোশ্চিন নম্বর ফর্টি নিউ

ये जो सेन्टेन्स दिखाई हि इज सो ओल्ड दैट हि क्या नट व्वी सेन्टेन्स टी टूर यूज करके पुणी थर लिखले कि भाव में टी हे सो अपसन गुड़क आपच्छे हि इज सो ओल्ड ठू क्या नट वाक हि टू ओल्ड टू वाक हि इज सो ओल्ड दैट टू हि क्या वर्क और अप्स नंबर डी नफ दिज सो आमें जदि दी जाश्चिन्टेन्स टी ঠু ৰ ইউজ কৰি লিখিবা তে সঠিক উত্তৰ কে'টি হ'ব আপোনাৰ নিশ্চিতভাৱে চাৰোটি চেণ্টেন্সক পঢ়ি জাতিপাৰুথিব উত্তৰ হ'ব অপশন নম্বৰ বি চ' আমি ইয়াক লেখিবা হি ইজু অ'ল্ড টু ৱাক ক্লিয়াৰ হেলে নেক্সট কোচ্চ দেখিবা হাট চাউণ্ড দ লায়ন মেক্স চ' লায়নৰ চাউণ্ড কামে ক' বুলি কৈ থাকি অপশন গুড়িক ৰছ ৰ'ৰ গ্ৰাউল হাউল

ৰ'ৰ হ'ব লায়নৰ চাউণ্ড ৰ' লায়ন আৰু টাইগৰ্ছ মানৰণ্ড হ'ব ৰ'ৰ চ' আপোনৰ সঠিক উত্তৰ হৈ যাব আপোনাৰ অপশন নম্বৰ বি নাও লেটছ মুভ দ লাষ্ট কোচ্চি অফ দিছ ভিডিঅ' এই ভিডিঅ'ৰ শেষ প্ৰশ্নটি দেখিবা প্ৰশ্নটি ৰড দ অপোজিট ৱাৰ্ড অফ হট হট্ৰ অপজিট ৱাৰ্ড ক' অন গুড়ি ৰজি ৱাৰ্ম কোল্ড লাইক ৱাৰ্ম অ' আপোনাৰ সঠিক উত্তৰ হৈ যাব কোল্ড হট্ৰ অপিট ৱাৰ্ড হ'ব ক'ল্ড সো এতদারা আমার আজ এই ভিডিওটি আমি শেষ কলে আশা করে এই ভিডিওরে দুই হাজার সতেরো মশার পড়ি ওড়শা আদর্শ বিদ্যালয় এন্ট্রা একজামে ও এ ভিএস এন্ট্রা এক্সামে যা ইংলিশ সেকশন রে কোশ্চিন আসা চৌদটি প্রত্যেক কোশ্চিন্ত আপনার বুঝিপার্থে এবং নিশ্চিত ভাবে এগুড়ি আপনার দুই হাজার একুশ মশ্য হওয়া ওড়িশা আদর্শ বিদ্যালয় এক্জামপ হেল্পফুল হব পনের বিদায় ধন্যবাদ